পিতা পুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসি একনেস্টার কহিয়ে মুহাসো কো অলবিদা হিমালয়া নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ডেয়ারি মিল্ক ইনলাইকেবলস শাওয়ার টু শাওয়ার ঘামর এক্সপার্ট কুরকুরে খুল যায় তো ফ্যামিলি বান যায় আর ইনো মোৰ বাৰু কথাবোৰ কেলে মনত নৰয়? কিবা এটা কৰি মনত ৰুৱাই দিব নোৱাৰনে? কিয়নো তেনেকৈ কোৱা? মই বেয়া পাওঁ। এই ৰিজাল্ট পালে নাই? নাই পোৱা, যাবলৈ কৈ আছো, যোৱাই নাই। মই ৰিজাল্ট লৈ আহিছো। কেনেকুৱা হ'ল? ৰিজাল্ট যি হ'ব লাগে সেইটোৱে আৰু। কি হ'ব মই আগতেই জানো। সঁচা কথা কোৱাৰ কাৰণে মই তাৰ শত্ৰু। এতিয়া এতিয়া বঢ়িয়া হ'ল, ওলাইতো যাবই নোৱাৰো। ঘৰত সোমাই থাকি শান্তি পাম নাই ভগৱানেহে জানে। ৰিজাল্টৰ খবৰ লোৱা মানুহৰতো এতিয়া অভাৱ নহ'ব। জনা কথা এটাক লৈ কান্দি থাকি কিবা লাভ আছে জানো? আমাৰ ভাগ্যত লাজ পাবলগীয়া আছিল, গতিকে মই দুখ কৰিবলৈও নাই, চিন্তা কৰিবলৈও নাই। তাই বৰ দুখ পাইছে জানেনে? তাই বৰ কষ্ট কৰি পঢ়িছিল। কষ্ট কৰিলে নহব, মূৰত কিবা এটা থাকিবও লাগিব নহয়। তেনেকৈনো কিয় কৈছে? মই সঁচা কথাটোহে কৈছো। সেইজনী মহন্তৰ জীয়েক মালা, তাইৰ একেলগৰ নাছিল জানো? তাই এবাৰ কি কৰিছে জানা? তাইৰ পৰীক্ষাৰ গাৰ্ড। এইবোৰ কথা জনাৰ পিছত মই কি কৰিব লাগে? কথাবোৰ নাভাবো বুলি ভাবি বাদ দিছো। আৰু তুমিও কথাবিলাক চিন্তা কৰি মূৰটো ঘোলা কৰিব নালাগে। এতিয়া বহি থাকিব নালাগে, যোৱা। ল'ৰাটো আহি ঘৰ সোমাইছেই, তাক খাবলৈ কিবা এটা দিয়া। এইকেইদিন ক'ত বা কি খাইছে তাৰ ঠিক নাই, যোৱা। Oh!
উঠাচোন উঠা। কি হলনো? উঠিছা? হা? কি? পাকঘৰত কোন? পাকঘৰত কোন মানে? এই শব্দটো পাকঘৰৰ পৰা আহা যেন লগা নাইনে? অঁ, তেনেকুৱা যেনে লাগিছে। শেষ বুজা, আজি শেষ। শেষ মানে? এই চোৰ, পাকঘৰত চোৰ সোমাইছে। কি কৈছে হে? এই ৰাতি পুৱাবৰ সময়ত কোন চোৰ সোমাল? হেৰা, এইখিনি সময়তে মানুহৰ টোপনি গভীৰ হয়। কি কৈছে? এই ৰাতিপুৱা সময়ত চোৰ? হেৰা, এইখিনি সময়তে মানুহৰ টোপনি গভীৰ হয়। নিলে পইচা চফ্ট অকলে নাযাব, এই দেৱুকো মাতকচোন। এই সৰুটো কি চোৰ ধৰিবহি? হেৰি, এই সূতাহঁতে কিয় গৈছে হে? ৰ'ব। আরে বেবি, হোয়াট হ্যাপেন? আর নোয়ারিছো পাপা। ইমান হুনকালে ভাগরিলে কেনে কই হব? নো পাপা, মই আর নোয়ারু, ভরি কিটা টানি টানি ধরিছে। ভেরি ব্যাড, ভেরি ব্যাড বেবি। তোমার জীবনের দৌড় আরম্ভ হয়েছে, স্টার্টিং হতে এনেকে ভাগরিলে কেনে কই হব? ইমান দূর দৌড়ি বলে বাকি আছে, তুমি দৌড়িব লাগিব, তুমি বহু দূর দৌড়িব লাগিব। তোমাক লৈ মোৰ কিমান আশা তুমি জানো না জানা? বাপা, তুমি কি কৈছা মই একো বুজি পোৱা নাই। তুমি বুজা নাইতো? ওকে, মই বুজাই আছো। তুমি আমাৰ একমাত্ৰ ছোৱালী, ৰাইট? তুমি স্মাৰ্ট এণ্ড ইণ্টেলিজেণ্ট, ৰাইট? মোৰতো টকা পইচাৰ অভাৱ নাই, ৰাইট? এতিয়া তুমিয়ে কোৱা, তুমি যিমানখিনি পঢ়া শুনা কৰিছা সেইখিনিক লৈ জানো মই সন্তুষ্ট থাকিব পাৰিম? নোৱাৰো, কেতিয়াও নোৱাৰো। দেন সেইকাৰণে তোমাক মই দিল্লীলৈ পঠাব খুজিছোঁ এটা বিশেষ কোৰ্ছ কৰিবলৈ, যিটোৱে তোমাক বহু দূৰলৈকে আগুৱাই লৈ যাব। তুমি আকাশ চুব লাগিব, দিল্লীৰ আকাশ, আমেৰিকাৰ আকাশ, নহয় নহয় গোটেই পৃথিৱীৰ আকাশ চুব লাগিব তুমি। মোৰ তোমাৰ ওপৰত ফুল কনফিডেন্স আছে, তুমি পাৰিবা। চ' লেটছ গ' গ' এহেড। তুমি মোক আজি লগ কৰিব পাৰিবানে? কিয়? বহুত ইম্পৰ্টেণ্ট কথা এটা আছে। ফোনত ক'ব নোৱাৰি? ফোনত ক'ব নোৱাৰি? তোমাৰ কি আজিকালি মোক লগ কৰিব মন নোযোৱা হ'ল নেকি? কি যে কথাবোৰ কোৱা নহয়, ইম্পৰ্টেণ্ট কথা বুলি ক'লে ভয় নালাগে নেকি? অঁ, সঁচাকৈ ভয় লাগিবলগীয়া কথা। কি হৈছে বৰষা? মই যি ভাবিছিলোঁ সেয়াই হ'ল, পাপাই মোক দিল্লীলৈ পঠিয়াব খুজিছে। অ'কে, যোৱা। কি যোৱা বুলি কৈছা? তুমি কিবা একো বুজি পোৱা নাই নেকি? নহয় মানে, পাপাই মোক কিয় পঠিয়াব খুজিছে জানা? মোৰ পৰা আঁতৰাই পঠিয়াবলৈ? ডেফিনেটলি, মইতো কৈছোৱেই, পাপাই একো কথা ডিৰেক্টলি নকয়, কিন্তু কিয় পঠিয়াব খুজিছে সেইটো মই জানো। মই কিন্তু কৈ দিছো দেৱু, মই যদি যাব লাগে আৰু কিন্তু তুমি মোক ঘূৰাই নোপোৱা। অফু, তেওঁ কৈছেহে যাবই লাগিব বুলি তুমি কিয় ভাবিছা? আৰু তুমি নাযাওঁ বুলি ক'লে তোমাক জোৰ কৰি পঠিয়াব পাৰে নেকি? আৰে, তুমি কিয় তেনেকৈ কৈছা? তুমি দেখোন সকলো কথাই জানা, আৰু মই পাপাক কিমানখিনি কথা ক'ব পাৰোঁ সেইটোতো তুমি জানাই। তেনেহ'লে এতিয়া কি কৰিবা? সেইকাৰণে কৈছোঁ, তুমি মোক আজি যেনে তেনে লগ কৰা। অ'কে, হ'ব দিয়া, তুমি টেনচন ল'ব নালাগে, মই লগ কৰি আছোঁ। বাই। ঠিক আছে, বাই। চাহকাপ তুমি বনোৱা নাই হ'বলা? নাই বনোৱা, বেয়া লাগিছে নেকি? মই কিন্তু বেয়া পোৱা নাই। নাই, বেয়া লগা নাই, কিন্তু টেষ্টটো অলপ বেলেগ হৈছে, আশাই বনাইছে। তাই আচলতে নিজকে সলনি কৰিব বিচাৰিছে, আপুনি আৰু এনেকৈ খংচং কৰি নাথাকিব। তাইও মনতে কম দুখ পাই থকা নাই নহয়, আপুনি যদি তাতে এনেকৈ খং কৰি থাকে। হ'ব, মোক বেছি বুজাব নালাগে। দেৱুৱে চাহ খোৱা নাই নেকি? মাতি আহিছিলো, কিয় বা অহা নাই?
মানে আজিকালি চাকৰি পোৱাটো কিমান কষ্টৰ কথা সেইটো সকলোৱে জানে। আৰু মই একো কষ্ট নকৰাকৈ যে চাকৰিটো পাইছোঁ সেইটো মোৰ লাগ বুলিয়েই ক'ব লাগিব। চাকৰিটো ইয়াতে হোৱা হ'লে মই একো চিন্তা নকৰাকৈ জইন কৰিলোহেঁতেন, কিন্তু এতিয়া ডিব্ৰুগড়ত হোৱাৰ কাৰণেহে চিন্তা কৰিবলগীয়া হৈছে। কি হলো তো? কি এনেকে বহি আছ? চাহ খাবলৈ যোৱা নাই? চাহ হল নেকি? মাৰে তোক মাতি থৈ যোৱা নাছিল? অঁ, মই বাকিলে বুলি গমেই পোৱা নাছিলো। যেনেকেহে বহি আছিল মই আকৌ কিবা হোৱা বুলিয়েই ভাবিছিল। বেবি কোৱা পাপা, তোমালৈ ভাল নিউজ এটা আছে। তোমাৰ কামটো হৈ গ'ল, নেক্সট উইকত যাবলৈ ৰেডি হৈ থাকা। বেটা, এই বাস্তৱ খুব কামৰ মানুহ জানানে, তাক মই ডিটেইলছখিনি মেছেজ কৰি দিবলৈ কৈছিলোঁ, সি একেবাৰে এডমিশ্যনৰ ডেটেই ঠিক কৰি পেলালে জানানে। পাপা ডোণ্ট ৱৰি বেটা, যোৱাৰ আগদিনা এটা ডাঙৰ গেট টুগেডাৰ হ'ব, তোমাৰ সকলো ফ্ৰেণ্ডবোৰক মাতি দিবা হোটেল। অ'কে, নাও লেটছ গ' যোৱা। বৰ্ষা যদি সঁচাকৈ দিল্লীলৈ গুচি যায় আৰু সঁচাকৈ যদি মই কেতিয়াও নাপাওঁ, তাইৰ অবিহনে মই কেনেকৈ থাকিম? তাইক লৈ ক'ৰবালৈ গুচি যাবও নোৱাৰোঁ, কি যে কৰোঁ? ক'ত থাকিম বাৰু আমি? মোৰতো এষ্টাব্লিছমেণ্ট এটাও নাই যে মই ঘৰলৈ লৈ আহিম। আৰু এনেকুৱা এটা অৱস্থাত ঘৰলৈ অনাৰ কথাওতো ভাবিব নোৱাৰোঁ, কি যে হৈ গ'ল এইবোৰ। তাইক বাৰু দেউতাকে মোৰ পৰা সঁচাকৈ আঁতৰাই নিব নেকি? দেউতা, কোৱা বৰ্ষা, এটা ভাল খবৰ আছে। কি ভাল খবৰ? আগতে কোৱা, কি দিবা? প্লিজ দেবু, মোৰ ধেমালি কৰাৰ একদম মুড নাই। কি কথা আছে কোৱা? মোৰ চাকৰি হৈ গৈছে। চাকৰি? কি? এইমাত্ৰ মেছেজটো পালো, পৰহিলৈ জইনিং আছে। ৰিয়েলি? ৰিয়েলি। অ'কে। দেউতা, কফি লওক। তই পিছে কি কৰিম বুলি ভাবিছ? মই মানে দেউতা, তই কি ভাবিছ ক, তেতিয়াহে মই তোক এটা সঠিক সিদ্ধান্ত দিব পাৰিম। ক, কি ভাবিছ? মানে আজিকালি চাকৰি পোৱাটো কিমান কষ্টৰ কথা সেইটো সকলোৱে জানে। আৰু মই একো কষ্ট নকৰাকৈ যে চাকৰিটো পাইছোঁ সেইটো মোৰ লাগ বুলিয়েই ক'ব লাগিব। চাকৰিটো ইয়াতে হোৱা হ'লে মই একো চিন্তা নকৰাকৈ জইন কৰিলোহেঁতেন, কিন্তু এতিয়া ডিব্ৰুগড়ত হোৱাৰ কাৰণেহে চিন্তা কৰিবলগীয়া হৈছে। মোৰ কাৰণে নহয়, আপোনালোকৰ কাৰণে। আমাৰ কাৰণে? মই জানো দেউতা, মুখ ফুটাই একো নক'লেও মই ঘৰত নাথাকিলে আপোনালোকে কষ্ট পাব। এইটো কথাৰ কাৰণে তই চিন্তা কৰিব নালাগে নেকি? তই কিবা একেবাৰে ঘৰ এৰি যাবি নেকি? ডিব্ৰুগড়হে কিমান নতুন,
ইচ্ছা করলে দিনটোর ভিতরতে গিয়ে ঘুরে আহিব পারি। আর এবছর মানের পাছত ট্রান্সফারের সুবিধা করে লোক নিবি জান পড়া হব সাগে সাগে নয় চেষ্টা করলে নিশ্চয় হব। তই এইবিল চিন্তা করব না লাগে, রেডি হ। আমার কথা ভাবি চাকরিটা এড়ি দিলে বেয়া কথা হব। কিন্তু একটা কথা, তাই পড়া কমপ্লিট করব লাগিব। মানুষের টাকা পয়সা একটা বেলেগ বস্তু, শিক্ষাটাও একটা বেলেগ বস্তু। সেইটো মই করিমেই দেউতা। তেনে হলে এই বিষয়ে আর কথা নাপাত, ডিসিশন ফাইনাল। কি কথা নকয় কিয়? হেৰি মানে আপোনালোকৰ দেবুই দেবু দেবুৰ কি হৈছে? কৃষ্ণ কৃষ্ণ কৃষ্ণ, হেৰি ইমান ভাল খবৰবোৰ লুকুৱাই ৰাখে কিয়? আপুনি চাগে দেবুৰ কথা কৈছে। অঁ, ল'ৰাই ইমান এটা ভাল চাকৰি পাইছে, মোকতো কথা এষাৰ ক'ব লাগে। হেৰি, আমিও খবৰটো বেলেগৰ পৰাহে পাইছোঁ, বুজিছে? বেলেগৰ পৰা কিয়? সিটো এতিয়া মোৰ ল'ৰা নহয়, তাৰ বাপেকে দিছে আকৌ। হেৰি, সঁচা কথা ক'বলৈ হ'লে তাক কেইবাদিনো দেখাই নাছিলোঁ, বুজিছে? আজি যেনিবা যোৱাৰ আগতে চকা মকাকৈ মাতষাৰ দি থৈ গ'ল। অ', সি গ'লেই নেকি? হয়, আজি ৰাতিপুৱা গৈছে। অ', তাৰ পষ্টিং ক'ত? ডিব্ৰুগড়ত। অৱশ্যে পিছত ট্ৰেঞ্চফাৰ ল'ব পাৰিব। য'তেই নহওক, চাকৰি এটা যে পাইছে, চাকৰিৰ এই মহঙা দিনত সি যে চাকৰি এটা পাইছে, এইটো কম ভাগ্যৰ কথা নহয়। আচলতে তাৰ ভাগ্যখন দাদাইহে বনাইছে, বুজিছে? নহ'লে মইনো বাৰু তাক পঢ়াই শুনাই চাকৰি এটা পাব পৰাকৈ উপযুক্তকৈ গঢ়িব পাৰিলোহেঁতেন জানো। হয় দিয়ক, অজয় দাৰ কথা শুনিলে এনেকুৱা লাগে যেন তাৰ জীৱটো দেৱজিতৰ গাতহে সোমাই আছে। নক'ব আৰু, দাদাৰ এনেও তাৰ প্ৰতি হেঁপাহটো অলপ বেছি। আজি এপাক যাব লাগিব, বুজিছে? মানে চাকৰি পাৰ্টি খাবলৈ। অঁ, যাব যাব, দাদাৰ মনটোও ভাল লাগিব। সি যোৱাৰ পিছত দাদাৰ মনটো যে কিমান বেয়া লাগি আছে মই বুজি পাইছোঁ নহয়, বুজিছে? চকৰ পৰা আহি লওঁ, আহোঁতে এপাক সোমাই আহিম। হয়, যাওক। তেনেহ'লে গৈ থাকোঁ। অঁ, যাওক যাওক। কৃষ্ণ কৃষ্ণ কৃষ্ণ। হেৰি, শুনিছেনে? ভাত পানী নাখায় নেকি? বলক বলক, ভাতকেইটা খাই লওকগে। এই, খাবলৈচোন মনেই যোৱা নাই। আপুনিয়ে দেখোন কৈছিল বোলে সি একেবাৰে ঘৰ এৰি গুচি যোৱা নাই নহয়, ইচ্ছা কৰিলে দিনটোত দেখোন। কৈছিলোঁ কৈছিলোঁ, তাৰ ভৱিষ্যতৰ কথা ভাবিহে কৈছিলোঁ। কিন্তু ঘৰখন এনেকৈ উদং হৈ যোৱাটো মই একেবাৰে সহ্য কৰিব পৰা নাই। ওৱা, উদং কাকো কেনেকৈ হ'ব? মই নাই নেকি, আশা নাই নেকি? তোমালোকে কথাটো বুজি নাপাবা, বুজাই ক'ব নোৱাৰো নহয়। হেৰি, শুনকচোন কথা এটা কওঁ। কি? অ', আপুনি আহক আহক, ভিতৰলৈকে আহক। ভিতৰলৈ নাযাওঁ দিয়ক, কথা এটা। মানে চকৰফাৰা ওলাই গৈছিলোঁ, তাতে কথা এটা শুনিলোঁ। আপুনি আৰু গম পায় নে নাপায় জানো? কি কথা? কি কথা নকয় কিয়? হেৰি মানে আপোনালোকৰ দেবুই দেবু দেবুৰ কি হৈছে? গোদরেজ এক্সপার্ট অরিজিনাল, সোপ অবসম জোতা নহি, পেপার বোর্ড আমরস,
গ্লুকোভিটা ওআরএসি একনেস্টার কহিয়ে মুহাসো কোয়েলবিদা হিমালয়া নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ডেয়ারি মিল্ক ইনলাইকেবলস শাওয়ার টু শাওয়ার ঘামর এক্সপার্ট কুরকুরে খুল যায় তো ফ্যামিলি বন যায় আর ইনো